हेलो फ्रेंड्स आशा কৰিছো সকলোৰে ভাল আমি এতিয়া ইয়াৰ পৰা যাম গৈ পেলাই আমাৰ লগত আৰু বা যাব বা আৰু ভাগিন যাব ভাগিনী তাৰ পিছত আমি কলৈ যাম আপোনালোকক দেখাই যাম আজি বৰ বিশেষ দূৰলৈ নাযাওঁ লখিমপুৰৰ ভিতৰতে থাকিম আপোনালোকক দেখাম আশা কৰিছো ভিডিওটো হেকলৈকে চাব এতিয়া আমি আহিলো আমাৰ ভাৰ্বিক নিব লাগিব না ভাৰ্বি নতুন মোবাইলত পিকচাৰ কোৱালিটি কেনেকুৱা পাইছে ক'ব এটো ফ্ৰন্ট কেমেৰাত কৰা বেক কেমেৰাৰ শট দেখাম এয়া ভাৰ্বিও চেনেল আছে চেনেলটো ভাৰ্নিকা প্ৰিন্সেছ বুলি আছে মই লিংকটো দি দিম আপোনালোকে সাবস্ক্ৰাইব কৰিব আমি এতিয়া কোড যাওঁ এতিয়ালৈকে ঠিক কৰা নাই ইউটিউবাৰ মই আৰু জিনিয়ৰ একেলগে বহি লৈছো তাই কাম আছে চেনেলৰ কাৰণে তাই কি ভিডিঅ' তুলিব ৰাস্তাত গৈ থাকোতে আমি আহি গুগামুখে পালোহি এতিয়া ভাবিছো কোনফালে যাওঁ তো ডিসিশন লোৱা নাই এতিয়ালৈকে আমি গুগামুখ চাৰিআলি পাই যামহি আৰু জমেলা হৈ আছে এও দেখাম ইয়ে আমি ললো লেফট টাৰ্ণ গুগামুখৰ পৰা এনএসপিসি ফালে আসলতে আমাৰ যাত্ৰাটো এনেকুৱা ধৰণৰ অসমীয়াত যে কয় আছে হেংদান লোৱা নাই ললে কিন্তু ৰক্ষা নাই আছে গাড়ী তেল নাই কিন্তু তেল ভৰালে ৰক্ষা নাই এতিয়া আমি আহি আছো গুগামুখৰ এনএসপিসি ফালে আৰু আশা কৰো ecocamp বুলি এটা আছে আজিলৈকে দেখা নাই ecocamp টো ইয়াত মই ইন্টাৰভিউ দিব আহিছিলো কেন্দ্ৰীয় বিদ্যালয় ইন্টাৰভিউ দিব আহিছিলো ৰাস্তাটো ইমানেই ধুনীয়া মানে জেগাটো ইমানেই ধুনীয়া আকৌ এবাৰ চাওঁ বাহিৰ দেখা নাই সেইটো ৰাস্তা মই দেখিছো দেখা যাওক ক'ত পাওঁ আপোনালোকে চাই থাকিব ভিডিঅ' তো বলক বিশেষকৈ নতুন মোবাইলৰ কাৰণে আমি এক্সপেৰিমেন্ট কৰিব আহিলো কিমাননো ভাল উঠে চাওঁ আমি কি পালো হিদুননি ৰেল ট্ৰেক ৰেল লাইন ৰাস্তাটো বেয়া হ'ল এখন বেয়া আছিলে তো এইটো ওলাইছে চাম ওয়াও শুনছ এই কেনেকুৱা মজা ওয়াও চান ধুনীয়া এনেকৈ দিছো কেনেকুৱা ধুনীয়া আহিছে এই মই বাইক লৈ আহিছিলোঁ আমি কেভি ইণ্টাৰভিউ লাম না তাৰ আগতে বাইক ওয়াও জান এনেকৈ দেখোন ধুনীয়া ৰ'ব এইটো পানী টেংকি হয় মেবি কাপ ষ্টাইলত বনাই থৈছে লুকাই গ'ল এইটো এইফালে সোমাই আকৌ লেফ্টত সোমালো ৱাও কি ধুনীয়া কি মজা লাগিছে একদম ব্লু চোৱা মাজৰ লেয়াৰটো ফটো মাৰিব পালোহি
এয়া আমাৰ এন্ট্ৰি সুবনশিৰি ইকো কেম্প ফাইনেলি আমি পালোহি প্ৰথমবাৰৰ কাৰণে আহিলোঁ সোৱণশিৰি ইকো কেম্পত পালোহি কি ৱাণ্ডাৰফুল হয় ভিউটো আপোনালোকে কি ক'ম আৰু চাওক ভিডিঅ'ৰ যোগেদি এইয়া চাওক ধুনীয়াকৈ ইয়াত নাও বাই আছে কি ধুনীয়া চিনেৰী পানীৰ শব্দটো আপোনালোকে অনুভৱ নকৰিব পুৰা ধুনীয়াকৈ আৱাজ আহি আছে আৰু অলপ দূৰ গ'লে আমি NSPC পাম ৰাস্তা বহুত বেয়া হ'ল এতিয়া সেইকাৰণে নাযাওঁ কি ধুনীয়া লাগিছে ন ভাৰ্বে এই নাও চোৱা সেয়া আচলতে ভিডিঅ'বোৰ যে আমি কৰিছোঁ তাৰ উদ্দেশ্যটো অন্য নহয় আমাৰ স্মৃতিটো ৰোমন্থন কৰি থাকিব পাৰিম আৰু আপোনালোকেও কেতিয়াবা আহিব পাৰিব আপোনালোকক দেখাইছোঁ বাটটো আপোনাৰ অকণমান বেয়া হ'ল গোগামুখৰ পৰা বাওঁফালে সোমাই অৰ্থাৎ লখিমপুৰৰ পৰা আহিলে বাওঁফালে সোমাই অলপ দূৰ আহিয়ে ভাৰ্বে ক'ত গ'লা আজাও আহি এতিয়া আমি পালোহি এইখন সুবনশিৰি ইকো কেম্প গোগামুখ চাৰিআলিৰ পৰা লেফ্টত সোমাই মহৰি কেম্পৰ ৰাস্তাত আহি আকৌ লেফ্ট টাৰ্ণ লৈ পেলাই অকণমান আহিলে পাইহি একদম ধুনীয়া আৰু ভিউ একদম ছানছেটৰ কেনেকুৱা ৱাও ইছ চাবলৈ একো নাই টেণ্টত মানুহবিলাক আছে ইয়াত কেম্প কৰি থাকিব পাৰি এইপিনে কি অপূৰ্ব সুন্দৰ লাগিছে এই আকাশখন সূৰ্যৰ পোহৰত একদম মজা লাগিছে আগৰ পৰা আহিম বুলি ভাবিছিলোঁ আজি ছাকচেছ ছানছেটটো চোৱা আকৌ সেইটো ইমান দেৰি লাগিছে আহি আমনি লাগি গৈছে চবেই একদম চাহ কফি কিবা খাব মন গৈছে কিন্তু বাটত একো নাপালোঁ চিপছ খালোঁ পানী কিন্তু মানে এতিয়া একদম ভাগৰ লাগি গৈছে নাপাওঁ এনেকুৱা লাগিছে আমাৰ এতিয়া বিয়া এখন খাবও আছে বিয়াখনো খাই যামগৈ আৰু ভাবিছিলোঁ ঘৰ গৈ পেলাই আকৌ ড্ৰেছ চেঞ্জ কৰি পেলাই বিয়ালৈ আহিম কিন্তু মানে এতিয়া দেখিছোঁ টাইমটো নিমিলিবগৈ তো সেইটো কাৰণে অন দা ৱে হয় যিহেতু তো বিয়াখন খায়ে যাম লখিমপুৰ বাইপাছ পাই গ'লো বিয়াত পালোহি ৰবট নেশ্যনেল আমাৰ দাই খোজকাঢ়ি গৈ আছে গাড়ীখন বহুত দূৰতে থ'বলগীয়া হ'ল থ'বলৈ জেগা নাই কাৰণে এতিয়া আমি চিধা ঘৰ যাম আমি আমাৰ সিদ্ধাৰ্থৰ পাই গ'লোহি সেইখন আৰু এতিয়া আমি একদম তেল ভৰাই চিধা ঘৰ যাম ঘৰ গৈ পেলাই আমাৰ আৰু এটা আজি
পাৰ্টি আছে এতিয়া আমি তেল ভৰাম 500 দিব ক'লো ভৰাই দিলে বেছি 160 এটা হেৰি মাৰি দিওঁ দিয়ক গুগল কি কিনিলা 99 ষ্টৰৰ পৰা ভালকৈ দেখুওৱা ভাৰ্বিয়ে এটা ধুনীয়া এনেকুৱা কিচেন ছেট কিনি আনিছে তাৰ মানে দোকান দেখিলেই হ'ল দোকানত সোমালেই হ'ল তাই কিবা এটা কিনিবই আৰু তাৰপৰা এইটো কিনি আনিছে এতিয়া পালোহি আৰু আপোনালোকক কি কৰিলোঁ দিনটো আপোনালোকক দেখালোঁ আমি ক'ত গ'লোঁ বিয়া খালোঁ ফুৰিব গ'লোঁ নাচাইত গ'ম হৈছে নাচাইত সোমোৱা নহ'ল সেয়াই আৰু খাই ভাল পালে তেতিয়াহ'লে ভিডিঅ'টো লাইক এটা কৰি দিব